नमस्कार प्रिय बंधु सकल पुआ सन्धान चेनेलटोले आपोनालोक आटाय स्वागतम जानाइछो। आजि मय आपोनालोकक एटा अलौकिक जेन लागिलेओ सत्य एटा काहिनी शुनाबोलै बिचारिछो, जितु नेकि होइछे मेबिल उत्पत्ति आरु जलकुवर बिया। আহকচোন ভিডিওটো ষ্টাৰ্ট কৰো। আৰু বহুত সময়ত সেই জল কোৱা তেওঁলোকৰ নিকট আত্মীয়সকলক সপোন দেখালে যে এসময়ত মোক বায়ে বায়ে মোক দিন মাজত গৈ আছিলে মোক গোটাই দিবলৈ। এতিয়া মই তাক মই নিজৰ কৰি ল'ব বিচাৰোঁ। তেতিয়া সেই পৰিয়ালটোৰ মাজত কিমান যিধৰণে সপোন দেখিলে আলোচনা হ'ল, খুব আতংকিত হ'ল। তেওঁলোকে সিদ্ধান্ত ল'লে যে আমি কোনো কৰি ধৰা তাইক গোটাই দিব নোৱাৰোঁ, কাৰণ মানৱ কইনা নেদেখা জল পৰ কেনে দিওঁ নিদিওঁ বুলি কোৱাৰ কাৰণে হ'ল। সেই অসমৰ সেই আগতে ফুটি এই ঠাইখিনি পানীয়ে মেৰিয়াই দিছিলে। মেৰিয়াই ধৰাৰ পাছত বাধ্যত পৰি তেওঁলোকে জানিলে যে এইটো জল দেৱতা এটা খঙাল ৰূপ ধৰিছে, মহিমা প্ৰকাশ কৰিছে। সেইকাৰণে তেওঁলোকে ক'লে যে আমি আপোনাক গোটাই দিম, আমাক উদ্ধাৰ কৰক। পাছত সেই পানী ৰ'ল হেন আৰু তেতিয়া ফাগুন মাহৰ চতুৰ্দশী তিথি সেইদিনা যথাৰীতি মাংগলিক এটা বিয়া মাংগলিক অনুষ্ঠান পাতি তাইক নোৱাই ধুৱাই সাজু কৰি তুলিলে। আৰু তেতিয়া অতি সন্ধিয়া সময়ত বহুত গভীৰ পানীৰ পৰা এখন পুষ্পসজ্জিত সোণৰ নাৱত দৰা সাজত জলকুৱে কাষ চাপি আহিলে। আৰু যেতিয়া কইনাজনী দৰাঘৰে গতাই দিলে পুনৰ লৈ গ'ল। পাছত সেই ঠাইডোখৰ যিহেতু প্লাবিত হৈ আছিলে তেওঁলোকে প্ৰাৰ্থনা কৰিলে যে আমাক উদ্ধাৰ কৰক, আমি ইয়াৰ পৰা আঁতৰি যাওঁ। তেতিয়া এই ঠাইবোৰ তাৰমানে তেওঁলোকে ওলাই যাবৰ কাৰণে সুবিধা কৰি দিলে। সেই আপোনালোকে প্ৰথম যিখন পাইছিলে সেই ঠাইডোখৰতে বালি বাট এটা তুলি দিছিলে, তুলি দি পিনে তেওঁলোকে গৈ এতিয়া তাৰমানে সেই পায়েঘৰ সত্ৰ যে তাৰ কাষতে পায়েঘৰ সত্ৰ সেইখন তাতে বহিলেগৈ। আৰু ইয়াতে হেনো নগা নৌতমে আহি শৰণ লৈছিলে, মানে নক্তেসকলৰ ৰজা নৌতমে শৰণ লৈছিলে হেনো, কাৰণ পাহাৰ ভৈয়ামৰ এটা সম্প্ৰীতিও আছে। মানে নৰ্তমে ক'ত শৰণ লৈছিলে নৰ্তম এইটো এয়া এই নৰ্তম হৈছে নক্তেসকলৰ ৰজা, তেওঁ মানে হেৰি ভক্তি পৰা নাছিলে তেওঁ লৈছিলে। আৰু এই যে পানীয়ে মেৰিয়াই থৈছিলে সেই সময়ত সেই তেতিয়াৰ পৰা এই ঠাইডোখৰ নাম মেবিল হ'ল। আৰু এই গাঁওখনৰ নাম ভুমুকমুখ, সেই ভুমুক ফুটিছিলে যে সেইটো কাৰণে। এতিয়া সেই কাহিনীটোকে আমি দাঙি ধৰিবৰ কাৰণে এখন পুষ্পসজ্জিত সোণৰ নাও বনাইছোঁ। এওঁ জলদেৱতা, আমাৰ কাল্পনিক এটা জলদেৱতা, জলদেৱতাই তেওঁ গ্ৰহণ কৰিছে, এই নাৱত আহি লৈ গৈছে, এনেকুৱা আমি এনেকৈ কৈছোঁ। ৰাতি পানী ভৰ্তি কৰিব নোৱাৰোঁ, আৰু পানীখিনি আইৰণ আছে নেকি এনেকুৱা হৈ গ'ল, এইটো খালী পূৰা পানী থাকিব সুন্দৰভাৱে। এনে এটা শুৱনি কাৰণে দিছে, তেওঁ যিহেতু থিয় হৈ আহিছে বহাৰ কাৰণেও আসনখন দিছোঁ। হয় হয় মানে মোৰ নিজৰ ডিজাইন। আজি ইয়াত 2000 মহিলা এটা গ্ৰুপ গাল উদ্বোধনী যিটো মই নিজে হৈছোঁ, সেই যিটো মানে ভাল লাগিলে যে ইমান মানে অন্তৰ্ভুক্ত হৈছে। এইটো ভিডিওটো যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব যাতে মই নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পায় আৰু চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।